ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেল দুৰণীয়া টিভি আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব মোৰ নতুন ভিডিঅ' আপলোডৰ খবৰ প্ৰথমে পাবলৈ। হেল্ল' ফ্ৰেণ্ডছ, ভালে আছেনে? দেওবৰীয়া বিশেষ ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে হয়তো জানে মই মঙলবাৰে আৰু শুক্ৰবাৰে সন্ধিয়া 6 বজাত ভিডিঅ' আপলোড কৰোঁ, কিন্তু এতিয়াৰ পৰা প্ৰত্যেক দেওবাৰেও 10 বজাত ভিডিঅ' আপলোড কৰিবলৈ চেষ্টা কৰিম, যাতে ভিডিঅ' চাই আপোনালোকে দুপৰীয়া সাঁজ ধুনীয়াকৈ খাবলৈ পাৰে। যি কি নহওক বাৰু, কথা হয়তো অলপমান বেছিকৈ ক'লোঁ। ভিডিঅ'টো আৰম্ভ কৰোঁ তেতিয়াহ'লে। আজি বনাবলৈ লৈছোঁ কঁঠাল গুটিৰ পিটিকা। আচলতে পিটিকা খাই বেয়া পোৱা মানুহ খুব কমেই ওলাব হয়তো। কি কি লাগিব, কেনেকৈ বনাইছিলোঁ, ভিডিঅ'টো চাওঁ আহকচোন। এইখিনি কঁঠাল গুটি লৈ লৈছোঁ। কঁঠাল গুটিখিনি বইল কৰি ওপৰৰ যিখিনি ৰঙা ৰঙা বাকলি সেইখিনি গুচাই দিছোঁ। নুগুচালেও কথা নাই, যদি এনেকৈ কৰে তেতিয়া মানে পিটিকাখিনি অলপমান ৰঙচুৱা হয়, সেইকাৰণে কঁঠালৰ বাকলিখিনি গুচাই অলপ বগা বগা কৰি দিছোঁ আৰু কঁঠাল গুটিকেইটা। কেইটামান জলকীয়া আৰু পিঁয়াজ লৈ লৈছোঁ। জলকীয়া যদি ভোট জলকীয়া ল'ব পাৰে তেতিয়াতো কথাই নাই। ভোট জলকীয়া ইমান ধুনীয়া গোন্ধ এটা ওলায় আৰু খাবলৈও বেছি জ্বলাও হয়। আৰু এতিয়া মিক্সি জাৰ এটাত কঁঠাল গুটিখিনি পিচি ল'ম। মিক্সি জাৰত নিপিচিলে আপুনি পটাটো পটা গুটিটো পিচিও ক'লেও পাৰিব। মোৰ পটা গুটিত পিচি থাকিবলৈ সুস্তি লাগিলে আচলতে, সেইকাৰণে মিক্সিতে পিচি দিলোঁ। আচলতে মিক্সিত পিচিলে মিক্সিতে অলপমান কষ্ট পায়। এতিয়া মিক্সিত খুন্দি ল'লোঁ কঁঠাল গুটিখিনি। এতিয়া কেৰাহী এখনত তেল গৰম কৰি পিঁয়াজখিনি অলপমান সময় ভাজি ল'ম, প্ৰায় 1 মিনিটমান ভাজি ল'ম। এক মিনিটমান ভজাৰ পাছত তাত মই এতিয়া নিমখ দিম, সোৱাদ অনুসৰি নিমখখিনি দি অলপমান লৰাই এতিয়া তাত যিখিনি কঁঠাল গুটি মিক্সিত পিচি লৈছোঁ কঁঠাল গুটিখিনি দি দিম। এতিয়া কঁঠাল খুন্দাখিনি ভালকৈ লৰাই দিম। পিঁয়াজ আৰু তেলৰ লগত ভালকৈ যাতে মিহলি হৈ যায়, 1 মিনিটমান লৰাই গোটেইখিনি মিহলি হ'লে গেছৰ ফ্লেমটো বন্ধ কৰি দিম। এতিয়া কঁঠাল গুটিখিনি এনেকৈ পিটিকি যেনেকুৱা আকাৰ দিব বিচাৰে তেনেকৈ বনাই ল'ব পাৰিব। মই গোল গোল কৰি দিছোঁ। এয়া হৈ গৈছে কঁঠাল গুটি পিটিকা। খাবলৈ বিৰাট ভাল হৈছিলে। যি কি নহওক বাৰু, ভিডিঅ'টো চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ জনালোঁ। আগলৈও এনেদৰে সঁহাৰি জনাই থাকিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।